নমস্কার, মই আজি দেখাব বিচাৰিছোঁ আমাৰ ৰাইন বাউণ্ডাৰ ছাইড ছাইডত চেয়াৰ বনোৱা হৈছে। এখন চেয়াৰ মই বহি পেলাই আপোনালোকক দেখাই আছোঁ, সেইটোৱে এই চেয়াৰটো গল্ডেন কালাৰ দিয়া হৈছে। গেটৰ মুখৰ ওচৰতে আছে এইটো। অঁ ভাইটি, দেখাই দিয়কচোন ভালকৈ। এখন ব্লু কালাৰো বনোৱা হৈছে, যোনটো গেটৰ চাইডত আহি পেলাই সোমাই এইটো চাইডত। এইটো এখন গ্ৰীণ কালাৰ হয়, গ্ৰীণ কালাৰ দিয়া হৈছে। আৰু এই পশ্চিম চাইডৰ সেইটো গল্ডেন কালাৰ, আৰু সেইটো চাইডত আছে। যোনটো চাইডৰ জোলনা আছে সেইটো চাইডত। আহকচোন ভাইটি, দেখাই দিয়া। এখন য়েলো কালাৰ দিয়া হৈছে, হালধি কালাৰ। আৰু মই ভিতৰটো যাই পেলাই আপোনালোকক দেখাব চেষ্টা কৰিম। বৰ্তমান যাই আছোঁ। আৰু যোনটো ঘৰ ওচৰত, যোনটো ফ্ৰণ্ট ছাইডত, হেৰি কমোৱা যোনটো ছাইডত, তো হেজফুল গাৰা আছে। সেইটো ধুনীয়া হৈছে, ফটোগ্ৰাফ কৰিব আপোনালোকে। আৰু মই ভিতৰতো দেখাব খুজি আছোঁ। এয়া ভিতৰত এ চি ৰুম, এ চি ৰুমতো ধুনীয়া বাঁহৰ মানে চেয়াৰ বনোৱা আছে। এয়া চাই যাওক আপোনালোকে, মই দেখাই যাই আছোঁ। এয়া গোটাই ইফতাৰ। ভাইটি, এইটো চাইডতো দেখাই দিয়া। অঁ,